হেল্ল' ফ্ৰেণ্ডছ, মই হীৰামণি শৰ্মাই আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আচলতে ঘটনাটো হ'ল যোৱা পৰহিৰ। নিউজ চেনেল চাই আছিলোঁ, তাতে এটা নিউজ দেখা পালোঁ, এজনী হায়াৰ ছেকেণ্ডাৰী পৰীক্ষা দি ৰিজাল্ট ওলোৱা ছোৱালী এজনী হায়াৰ ছেকেণ্ডাৰী ৰিজাল্ট দিলে, এটি বিষয়ত মাত্ৰ খুব কম নম্বৰ পালে, মাত্ৰ 30, বাকীবিলাক সকলোবোৰ বহুত ধুনীয়া ধুনীয়া নম্বৰ পাইছে। ছোৱালীজনী প্ৰথমতে কল কৰিলে কিন্তু ফলাফল একো নোলাল। তাৰপাছত তেওঁৰ নিজৰ আত্মবিশ্বাসৰ খাতিৰতে RTI কৰিলে, আৰু যাৰ ফলত দুমাহ পাছত জেৰক্স কপি আহিলে পৰীক্ষা বহীৰ। তাৰপাছত যেতিয়া দেখিলে যে প্ৰতিটো উত্তৰ শুদ্ধ হোৱা স্বত্তেও শিক্ষকে কিন্তু তাতে নম্বৰ নিদিলে। এতিয়া কথাটো হৈছে, সেই ছোৱালীজনীয়ে কোৱা মতে, আনকি দেখায়ো দিছে নিউজটোত, যে NCERT বৰ্তমান যিটো কাউন্সিলৰ হওক, CBSE হওক, চবৰে কিতাপ একেখনে, NCERTৰ পৰা ডাইৰেক্টলি কুৱেশ্যন এনচাৰ এটা লিখাৰ পাছত সেই কপিখনতে নিৰীক্ষণ কৰা শিক্ষকে কেনেকৈ কাটিব পাৰে। হয় বন্ধু বান্ধৱীসকল, মই আজি লৈ আহিছোঁ আপোনালোকলৈ এনেকুৱা এটা বিষয়, শিক্ষা। শিক্ষাই হৈছে এখন দেশৰ মানদণ্ডস্বৰূপ। শিক্ষাই হৈছে এখন দেশৰ, এখন দেশ উন্নতি হ'ব নে অধোন্নতি হ'ব নে কি পৰ্যায়ত গতি কৰিব, সেইটো নিৰূপণ কৰে শিক্ষাৰ জৰিয়তে। এখন দেশৰ মানুহ যিমানেই শিক্ষিত হ'ব, সিমানেই দেশখনৰ উন্নতি হ'ব। কিন্তু এতিয়াই আহিল প্ৰশ্নটো, শিক্ষা বুলিলেই শিক্ষা নে? শিক্ষা বুলি কোৱাৰ লগে লগে তাৰ মানদণ্ডৰ যদি কথা আমি চাওঁ, তেতিয়াহ'লে আমাৰ সঘনে আমি দেখা পোৱা এটা বস্তু মোৰ মনলৈ আহিছে। বিশেষকৈ মই অসমত থাকি পেলাই আমাৰ যিখন কাউন্সিল, আমাৰ যিখন সেৱা বোৰ্ড, সেই বোৰ্ডখনৰ মোৰ বহুকেইটা এনেকুৱা কুৱেশ্যন আছে, যিটো হয়তো আপোনালোকৰো আছে, যে আজি এইখন অসমত থাকি পেলাই আজি মেট্ৰিক হওক, হায়াৰ ছেকেণ্ডাৰী হওক, ৰিজাল্টক লৈ ইমান কিয় খেলি মেলি? CBSEত কেতিয়াও এনেকুৱা টাইপৰ খেলি মেলি আমি দেখা নাপাওঁ। CBSEৰ ল'ৰা ছোৱালীয়ে ইমান RTI কৰিবলগীয়াও নহয়, কাৰণ তেওঁলোকে যি নম্বৰ পায় তেওঁলোকৰ আশা অনুৰূপ মিলি যায়। এতিয়া প্ৰশ্ন হ'ল কি, আমাৰ সেৱাত বা কাউন্সিলত পঢ়া ল'ৰা ছোৱালী ইমানেই মূৰ্খ নেকি যে সদায় প্ৰশ্ন উত্তৰ বহীত সদায় খেলি মেলি তেওঁলোকৰে হয়? গৰুৱে খোৱা, জুই পোৰা, এনেকুৱা বিভিন্ন ধৰণৰ ঘটনা আমাৰ স্পষ্ট মনত আছে। 2-1 বছৰৰ ভিতৰতে প্ৰতি বছৰে কিবা নহয় কিবা আমাৰ বিসংগতি থাকেই। কিয় এই শিক্ষা ব্যৱস্থাক আমি আগত ৰাখিয়ে আমাৰ প্ৰতিটো কৰ্ম কৰা হয়? যেনেদৰে এজন যদি নিবনুৱা নিয়োগ কৰা হয়, তেতিয়াহ'লে তেওঁক কি লাগিব? নম্বৰ লাগিব। আজি বেলেগ নালাগে মোক, টেট পৰীক্ষাত যদি এপ্লাই কৰিব লগা হয়, তেতিয়াহ'লে ন্যূনতম এটা পাৰ্চেণ্টেজ লাগিব, যিটো অবিহনে এগৰাকী নিবনুৱাই এপ্লাইও কৰিব নোৱাৰিব। তেতিয়াহ'লে যিখন অসমত প্ৰতিটো মুহূৰ্তত, প্ৰতিটো সময়ত নম্বৰ কেন্দ্ৰিক ব্যৱস্থা এটা চলি আছে, নম্বৰে য'ত আগস্থান লাভ কৰিছে, য'ত কনচেপ্টৰ কোনো প্ৰয়োজন হয়তো বেছি নাই, কাৰণ নম্বৰৰ আগতহে কনচেপ্ট আহিব, তেনেকুৱা এখন ৰাজ্যত তেতিয়াহ'লে কিয় ইমান বিসংগতিমূলক শিক্ষা বিভাগ? আজি আমি কওঁ যে কনচেপ্টহে মেইন কথা, নম্বৰনো কিয় লাগে? নম্বৰ অট'মেটিকেলি আহিব। কিন্তু আজি আমাৰ ক'বলৈ দুখ লাগে যে এইখন হৈছে সেইখন অসম য'ত আমি প্ৰথমতে এখন প্লেটফৰ্ম পাবৰ কাৰণে আমাৰ মাৰ্কশ্বীটখনত নম্বৰ যিটো থাকিব সেইটো আগত লাগিব, তাৰ পাছতহে আমাৰ যি নলেজ আছে, আমাৰ যি স্কিল আছে দেখাবলৈ আমি এখন প্লেটফৰ্ম পাম। আজি নম্বৰ অবিহনে, আজি যদি হায়াৰ ছেকেণ্ডাৰী ৰিজাল্টৰ কথা কওঁ, মেট্ৰিকৰ ৰিজাল্টৰ কথা কওঁ, যদি এটা নিৰ্দিষ্ট পৰিমাণৰ নম্বৰ নোহোৱা পৰ্যন্ত আজি কটন বিশ্ববিদ্যালয়ত ছিট নাপায়, আজি এখন ভাল আগস্থানৰ কলেজ বা মহাবিদ্যালয়ত ছিট নাপায়, তেতিয়াহ'লে ল'ৰা ছোৱালীয়ে নম্বৰ, প্ৰতিটো এটা এটা নম্বৰ তেওঁলোকৰ কাৰণে কিমান গুৰুত্বপূৰ্ণ আপুনি মই সকলোৱে জানো। তৎসত্ত্বেও আজি প্ৰতিটো মুহূৰ্তত আজি ছাত্ৰ ছাত্ৰীক শিক্ষা জীৱনৰ লগতে, ভৱিষ্যত জীৱনৰ লগত হেতালি কৰা হৈছে আমাৰ শিক্ষা ব্যৱস্থাই। আৰু এনে শিক্ষা ব্যৱস্থাই আমাক কোন দিশলৈ আমাক গতি কৰিব? আজি ল'ৰা ছোৱালীয়ে যদি সেই পঢ়া শুনা বহুত ভালকৈ কৰি পেলাই নিজৰ যিটো লাইফৰ এনজয়মেণ্ট, শিক্ষা জীৱনৰ বিশেষকৈ ল'ৰা ছোৱালী নিজৰ পঢ়াৰ আগত নিয়াবৰ কাৰণে সেইবিলাকো বিসৰ্জন দিয়ে। আমি নিজেই ল'ৰা ছোৱালীক বুজাওঁ যে তোমালোকে এনজয় কৰিবলৈ বহুত টাইম পাবা, কিন্তু বৰ্তমান নম্বৰ লাগিব, বৰ্তমান কনচেপ্ট লাগিব, তোমালোকে ভালদৰে পঢ়া, তেতিয়াহে এটা ভাল এখন ইনষ্টিটিউট পাবা, তেতিয়াহে তোমালোকৰ কেৰিয়াৰ হয়তো ভাল হ'ব। তেতিয়াহ'লে আজি আমি শিক্ষক শিক্ষয়িত্ৰী আনকি আমি কেনেকৈ ক'ম যে তোমালোকে ভালদৰে পঢ়িলেই ভাল নম্বৰ পাবা? কাৰণ এইখন অসমতে প্ৰতিটো মুহূৰ্তত আমি দেখা পাইছোঁ ভাল ল'ৰা ছোৱালীয়ে ভালকৈ পঢ়া শুনা কৰাৰ পাছতো কিন্তু এটা ভাল নম্বৰৰ পৰা বঞ্চিত হৈছে। আজি RTI কৰি পেলাই ডেক ডেককৈ প্ৰমাণ পোৱাৰ পাছতো কিয় আজি শিক্ষা বিভাগ আজি নিমাত হৈ আছে? এনেকুৱা শিক্ষা ব্যৱস্থাই কেনেকুৱা এজন ভৱিষ্যত নাগৰিক গঢ়িব?
শিক্ষাই হৈছে এখন দেশৰ মানদণ্ড আৰু যিটো শিক্ষা ব্যৱস্থাই ত্ৰুটিপূৰ্ণ সেই দেশৰ আৰু উন্নতিৰ কথা আমি কিদৰে ভাবিম আজি আমাৰ সিলেবাসৰ কথা যদি কওঁ আজি মই হায়াৰ ছেকেণ্ডাৰী মই সায়েন্সত পঢ়াওঁ মই কেমেষ্ট্ৰি পঢ়াওঁ আৰু এটা কথা মই আজি মই ক'ব বিচাৰোঁ যে আজি হায়াৰ ছেকেণ্ডাৰী বিষয়টোত আজি আমাৰ যিটো প্ৰেক্টিকেল কোৰ্চ আছে সেই প্ৰেক্টিকেল কোৰ্চখিনি কিমান ভালকৈ একচুৱেলি লোৱা হৈছে কিমান ছিৰিয়াছলি লোৱা হয় সেইটো আপুনি মই সকলোৱে জানো আৰু যিখন শিক্ষা ব্যৱস্থা যিখন দেশত আচলতে প্ৰেক্টিকেল নলেজটো খুব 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 জৰুৰী তেনেকুৱা ক্ষেত্ৰতো কিন্তু আজি পৰ্যন্ত আমাৰ বিজ্ঞান শাখাটো আনকি থিয়ৰীৰ ওপৰত বেছ কৰি নম্বৰ দিয়া হয় থিয়ৰীটোৱে মেইন ভূমিকা গ্ৰহণ কৰে কিন্তু আচলতে আজি আমি ভাৰতবৰ্ষ আমেৰিকা যুক্তৰাষ্ট্ৰ বা অইন অইন আগশাৰীৰ দেশতকৈ কিয় ইমান পিছ পৰি আছোঁ হয়তো ইয়াৰ মূলতে হৈছে আমাৰ শিক্ষা আজি আমেৰিকা যুক্তৰাষ্ট্ৰই কয় যে আমাৰ মেন পাৱাৰটো আমি কিন্তু ইণ্ডিয়াৰ পৰা পাওঁ তো আল্টিমেটলি তেওঁলোকে আমাৰ লগত ভাল ব্যৱহাৰ কৰি আছে এটা কাৰণতে যে তেওঁলোকৰ যিটো মেন পাৱাৰ ভাল আই আই টি আন হওক এন আই টি আন হওক ভাল ভাল ডক্তৰ হওক চব ইয়াৰ পৰা হায়াৰ কৰি লৈ যায় আৰু তৎস আমি কিন্তু সদায় চিঞৰি থাকোঁ যে ডক্তৰ হ'ল ইঞ্জিনিয়াৰ হ'ল বহুত ভাল ভাল হৈ দেশৰ পৰা ওলাই গৈ পেলাই কিয় বাহিৰত যাব লাগে নিজৰ দেশত কিয় সেৱা আগবঢ়াব নোৱাৰে আচলতে কথাটো অলপ বিশ্লেষণ কৰাৰ প্ৰয়োজন আছে কাৰণ এজন ভাৰতীয় বা অসমীয়াই বহুত কষ্ট কৰি পঢ়ি পেলাই এখন দেশে যদি সন্মান আৰু মৰম যদি দিয়ে তেওঁলোকক প্ৰাপ্য যদি প্ৰতিটো মুহূৰ্তত দিয়ে তেতিয়াহ'লে কোনেও নিজৰ দেশ এৰি যোৱাৰ কথা চিন্তা নকৰিব সেইকাৰণে হয়তো আজি আমাৰ মানুহক লৈ পেলাই বেলেগ দেশ আগুৱাই গৈছে কিন্তু আমাৰ দেশ কিন্তু এতিয়াও উন্নত নহৈ পেলাই উন্নয়নশীল হৈ আছে ষ্টিল কিয় আজি ভাবাৰ খুবেই জৰুৰী আৰু তাৰ প্ৰথম কথাটোৱেই হৈছে আমাৰ শিক্ষা ব্যৱস্থা ত্ৰুটিপূৰ্ণ নহৈ পেলাই ত্ৰুটিসমূহ আঁতৰাব লাগিব আৰু আমি প্ৰতিজনে নিমাত হৈ আমি কম নম্বৰ পাইছোঁ হ'ব আৰু কি কৰিম উপায় নাই বুলি ক'লে নহ'ব আমি চৰকাৰক আমি ওচৰ চাপিব লাগিব আমাৰ শিক্ষা বিভাগে আমাৰ বাবে সেই ত্ৰুটিসমূহ সম্পূৰ্ণৰূপে নোহোৱা কৰি পেলাই এটি ত্ৰুটিহীন শিক্ষা ব্যৱস্থা আমাক প্ৰয়োজন তেতিয়াহে হয়তো আজিৰ আমাৰ শিশু বা আমাৰ ছাত্ৰ ছাত্ৰী কাইলৈ আমাৰ দেশৰ ভৱিষ্যত হ'ব নতুবা এই ছাত্ৰ ছাত্ৰীখিনি আমাৰ দেশত জন্ম লাভ কৰি আমাৰ এই প্ৰতিটো ব্যৱস্থাৰ পৰা বিতৃষ্ণা জন্মি হয়তো আমাৰ দেশৰ ছাত্ৰ ছাত্ৰী বেলেগ দেশৰ ভৱিষ্যত হিচাপে গঢ় ল'ব পাৰে সেয়েহে বন্ধু বান্ধৱীসকল আজি এই কথাটোত যদি আপোনালোকে মোৰ সৈতে একমত তেতিয়াহ'লে মোক কমেণ্টত জনাব পাৰে আৰু মোৰ এই চিন্তাখিনি যদি আৰু কিবা আপোনালোকে এড কৰিব বিচাৰে তেতিয়াহ'লে ক'ব পাৰে কাৰণ মোৰ স্বাৰ্থ ব্যক্তিগত নহয় মোৰ স্বাৰ্থ হৈছে সমাজৰ মোৰ স্বাৰ্থ হৈছে দেশৰ আজিলৈ এইখিনিয়ে আছিল বন্ধু বান্ধৱীসকল আৰু নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিম মোৰ আগৰ ভিডিঅ'বিলাক আপোনালোকে খুব সঁহাৰি জনাইছে আৰু ধুনীয়াকৈ আঁকোৱালি লৈছে আৰু কিছুমান মানুহে মোক দিহা পৰামৰ্শও দিছে আৰু এই শিক্ষা ব্যৱস্থাৰ এই ভিডিঅ'টো মোক বনাবলৈ কিয় বহুজনে আগৰ পৰা কৈ আছিলে আৰু যাৰ কাৰণে মই আজি এই ভিডিঅ'টো বনালোঁ আৰু লগতে এই ভিডিঅ'টো যদি আপোনালোকৰ মনৰ লগত মিলি গৈছে আৰু যদি ভাবিছে যে এইটো সঁচাকৈ এটা উল্লেখনীয় বিষয় তেতিয়াহ'লে এই ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব কাৰণ এনেকুৱা এখন প্লেটফৰ্ম পালে হয়তো আমাৰ নিচিনা মানুহবিলাকেও আজি আমাৰ মন্তব্যবিলাক দাঙি ধৰিব পাৰিম কাৰণ আপুনি মই আমি প্ৰতিজনে সমাজৰ একো একোগৰাকী গুৰুত্বপূৰ্ণ কাৰণ মানুহ নহ'লে সমাজ এখন থাকিব নোৱাৰে ধন্যবাদ